নমস্কাৰ, আজি মই লৈ আহিছোঁ 200 MCQs অফ আসাম হিষ্ট্ৰী আপোনালৈ। বহুতে মোক সুধি আছে যে মই প্ৰিপেৰেশ্যন কেনেকৈ কৰিছিলোঁ, কি কি পঢ়িছিলোঁ, কি কথা, বাট এভৰিথিং মই বহুত সোনকালে আপোনালোকলৈ এটা মই কমপ্লিট প্ৰিপেৰেশ্যন প্লেনিং এটা আপোনালোকলৈ লৈ আহিম। কেনেকৈ মই এচিষ্টেণ্ট ইঞ্জিনিয়াৰ প্ৰিপেৰেশ্যন কৰিছিলোঁ, একচুৱেলি মেইন কথাটো হ'ল APSC যেতিয়া আপোনালোকে CCE দিয়ে তেতিয়া প্ৰিপেৰেশ্যনটো কমপ্লিটলি বেলেগ হয়, আৰু যেতিয়া জেনেৰেল ষ্টাডিজ আৰু চিভিল ইঞ্জিনিয়াৰিং বা মেকানিকেল ডিপাৰ্টমেণ্টেল আপুনি পঢ়ে তেতিয়া প্ৰিপেৰেশ্যনটো কমপ্লিট বেলেগ হয়। তেতিয়া আপোনালোকে অলপমান বেলেগ ধৰণে পঢ়িব লাগিব, মানে হাৰ্ডৱৰ্ক কৰিব লাগিব, বাট হাৰ্ডৱৰ্কৰ লগত স্মাৰ্ট ৱৰ্ক কৰিব লাগিব। নহ'লে কি হ'ব, আপোনালোকে যদি বহুত বেছি জেনেৰেল ষ্টাডিজ হয় যেনেকৈ আসাম হিষ্ট্ৰীকে বহুত যদি ডিটেইলছত পঢ়ি থাকে যেনেকৈ আমি প্ৰিলিমছৰ কাৰণে বা মেইনছৰ কাৰণে পঢ়িব লাগে, মানুহে বহুতে বহুত ষ্টুডেণ্টছে এটা এটা মা এটা এটা ছাবজেক্ট লৈ পঢ়ে, বাট সেনেকৈ যদি আপোনালোকে যদি হেৰি ৰিলেটেড পঢ়ে, মানে যোনখিনি এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ বা জুনিয়ৰ ইঞ্জিনিয়াৰৰ কাৰণে যদি সেনেকৈ পঢ়ে, মই ক'ম যে তেতিয়া আপোনালোকৰ প্ৰিপেৰেশ্যনখিনি বহুত বেছি পিছ পৰি যাব, আৰু তেতিয়া আপোনালোকৰ হাৰ্ডৱৰ্কহে হ'ব, স্মাৰ্ট ৱৰ্ক নহয়। সেইটো কাৰণে স্মাৰ্ট ৱৰ্ক কেনেকৈ কৰিব লাগে মই সেই বস্তুখিনি পূৰা ধুনীয়াকৈ প্ৰপাৰ ষ্ট্ৰেটেজিজ প্লেনিং গোটেইখিনি আপোনালোকলৈকে লৈ আহিম, কেনেকৈ মই পঢ়িছিলোঁ। বাকী সেইটো আপোনালোকৰ কথা যে আপোনালোকে কিমানখিনি মোৰ কথাখিনি মতে চলে বা সেইটো আপোনালোকৰ কথা, বাট মই কেনেকৈ কৰিছিলোঁ সেই বস্তুখিনি মই আপোনালোকক জাষ্ট এটা ভাল প্লেনিং এটাহে দিব পাৰিম, আৰু মোৰ কাৰণে সেইখিনি বস্তু বহুত সহায় হৈছে। কাৰণ এটা বস্তু মই কওঁ, যেনেকৈ এজন ৰজা ৰুদ্ৰসিংহ, ৰুদ্ৰসিংহই জীৱনত বহুতখিনি কাম কৰিছে, সেই গোটেইখিনি বস্তু যদি আপুনি পঢ়িব যায়, যেনেকৈ আমি APSC CCEৰ কাৰণে পঢ়োঁ, সেনেকৈ যদি আপোনালোকে পঢ়িব যায় তেতিয়াহ'লে বহুতখিনি সময় লাগি যাব। কিন্তু আপোনালোকে যদি জেনেৰেল ডিপাৰ্টমেণ্টেলৰ কাৰণে পঢ়ে, আপোনালোকে যদি ইম্পৰ্টেণ্ট MCQs বা ইম্পৰ্টেণ্ট পইণ্টছখিনিয়ে মনত কৰে, তেতিয়াহ'লে আপোনালোকৰ ইমান টাইমো নালাগে আৰু থুলমূলকৈ গোটেই প্ৰিপেৰেশ্যন হৈ যাব। ইট ইজ নট নেচেচেৰী কি যদি আসাম হিষ্ট্ৰী 12 কুৱেশ্যন আহে 12 পাৰিব লাগিব, জেনেৰেল আসাম হিষ্ট্ৰী যদি 12 আহে আপোনালোকে 10 পাৰিলেও হ'ব, ভালেখিনি জেনেৰেল ষ্টাডিজৰ মাৰ্কছ আহিব। কাৰণ অকল আপোনালোকৰ অকল জেনেৰেল ষ্টাডিজৰ পাৰ্টটো নাথাকে, আমাৰ ডিপাৰ্টমেণ্টৰ বহুতকেইটা ইম্পৰ্টেণ্ট ইমান ডাঙৰ ডাঙৰ টাফ ছাবজেক্টছবিলাকো আমি পঢ়িব লাগে। তো সেইকাৰণে অকল এইখিনি ফ'কাছ কৰিলে নহ'ব। তো কেনেকৈ মই পঢ়িছিলোঁ সেই বস্তুখিনি মই আপোনালোকক কমপ্লিটলি ভালকৈ বুজাই দিম। চ' আজি মই আপোনালোকলৈ আসাম হিষ্ট্ৰীৰ কিছুমান ইম্পৰ্টেণ্ট, ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট MCQsখিনি মই লৈ আহিছোঁ, যোনখিনি বাৰে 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 ৰিপিট হয়। চ' লেটছ ষ্টাৰ্ট। MCQs অফ আসাম হিষ্ট্ৰী। নাম্বাৰ 1, দ্য ফাৰ্ষ্ট কেপিটেল অফ দ্য আহোম ৱাজ চৰাইদেউ। আহোমৰ প্ৰথমটো কেপিটেল চৰাইদেউ আছিলে। দ্য 2 কণাই বৰশী ৰক ইনস্ক্ৰিপশ্যন নিয়াৰ মানিকামেশ্বৰ হিল ৱাজ ইন এছামিজ। নাম্বাৰ 3, দ্য আৰ্লিয়েষ্ট আহোম কইনছ চ' ফাৰ ডিছকভাৰ্ড ৱেৰ ইছ্যুড বাই জয়ধ্বজ সিংহ। জয়ধ্বজ সিংহই আহোমৰ মানে ইছ্যু কৰা চবতকৈ প্ৰথমখিনি কইনছ জয়ধ্বজ সিংহই ইছ্যু কৰিছিলে। The oldest cannon pieces discovered in Assam belong to Kutch. Cannon pieces প্ৰথম কাৰ পৰা ডিস্কভাৰ হৈছিলে সেইখিনি হ'ল কুচ। দ্য পোৱামক্কা এট হাজু ৱাজ এছ'চিয়েটেড উইথ খিয়াছউদ্দিন অলিয়া। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, দ্য পোৱামক্কা অফ হাজু ৱাজ এছ'চিয়েটেড উইথ খিয়াছউদ্দিন অলিয়া। নম্বৰ 6, দ্য চিনাগিৰি ঘৰ চেলিব্ৰেশ্যন ৱাজ ফাৰ্ষ্ট হেল্ড বাই চুদাংফা। The Sinagiri Ghor celebration was first held by Sudangpa. Number 7. Which king is also known as Bhogaraja? Which king is also known as Bhogaraja? Kaak ami Bhogaraja boli koisilu? Teo asile Surampha kami Bhogaraja boli koisilu. Yat ma eta bostu koi diu, kisuman important strategies ma follow korisilu jetia ma preparation korisilu. Sob subjector. মানে স্পেচিফিক সব ছাবজেক্টৰ কিছুমান মানে মই ষ্ট্ৰেটেজিছ ফ'ল' কৰিছিলোঁ। ফৰ এক্সাম্পল, কিছুমান বস্তু এতিয়া এনেকুৱা কুৱেশ্যন বহুত আহে, ভগা ৰজা কাক কৈছিলে, বুঢ়া ৰজা কোন আছিলে, বামুণী কোঁৱৰ কোন আছিলে, এনেকুৱা বহুতখিনি কুৱেশ্যনছ আহি যায়। তো মই কিছুমান ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজিছ মানে লিষ্ট বনাই লৈছিলোঁ যে এইখিনি ৰজাৰ নিক নেমছ কি কি আছিলে বা মানে হিন্দু নেমছ কি কি আছিলে, মই ধুনীয়াকৈ লিষ্ট বনাই লৈছিলোঁ কোনজন ৰজাই কি কি কাম কৰিছিলে, স্পেচিফিক 4-5 পইণ্ট যোনটো MCQ হিচাপত ৰিপিটেডলি আহি থাকে, সেই গোটেই বস্তুখিনি মই পইণ্ট ৱাইজ
মানে বনাই লৈছিলোঁ আৰু সেইখিনি মই আপোনালোকলৈও লৈ আহিম। তো কাইণ্ডলি এই চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'বিলাক চাই যাব। মই আপোনালোকক গেৰেণ্টি দিছোঁ চিয়'ৰলি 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 আপোনালোকৰ বহুতখিনি হেল্প হ'ব। আহক নেক্সট চাওঁ, কুৱেশ্যন নম্বৰ 8, নেম দ্য অফিচাৰ এছাইন এজ শদিয়াখোৱা গোহাঁই আফটাৰ এনেক্সেশ্যন অফ দ্য চুতীয়া টেৰিটৰী। দ্য আনচাৰ ইজ অতন বুঢ়াগোহাঁই। নম্বৰ 9, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, মুলাগা বড়ো ডাইট ফাইটিং এগেইনষ্ট টুৰবাক। এই কুৱেশ্যনটো এবাৰ পাব্লিক হেল্থ এছিষ্টেণ্ট ইঞ্জিনিয়াৰৰ পেপাৰত আহিছিলে। মুলা গাভৰু ডাইট ফাইটিং এগেইনষ্ট কাৰ চাৰিটা অপশ্যন আছিলে, তাত টুৰবাক খান আছিলে। ইয়াত টুৰবাক বুলি আছে, টুৰবাক খান বুলিও আহিব পাৰে। তো মুলা গাভৰু ডাইট ফাইটিং এগেইনষ্ট টুৰবাক খান। নম্বৰ 10, ৱেন ডিড দ্য মাওমৰীয়া ৰেভল্ট হেপেন ফৰ দ্য ফাৰ্ষ্ট টাইম। ইট ৱাজ ইন 1769 ডিউৰিং দ্য ৰেইন অফ লক্ষ্মী সিংহ। কেতিয়াবা বছৰটো আহিব পাৰে, কেতিয়াবা কাৰ সময়ত হৈছিলে সেইটো আহিব পাৰে। 11, দ্য ফাৰ্ষ্ট বেটল ফট বাই দ্য আহোমছ এগেইনষ্ট দ্য মোগলছ ৱাজ। দ্য আনচাৰ ইজ ভৰালি। নম্বৰ 12, ৱেন ৱাজ দ্য ছাৰ চদুল্লাহ মিনিষ্ট্ৰি ফৰ্মড। 1937। নম্বৰ 13, দ্য ফাৰ্ষ্ট এছামিজ হু ফট এগেইনষ্ট ব্ৰিটিছ ৱাজ গুমধৰ কোঁৱৰ। দ্য ফাৰ্ষ্ট এছামিজ হু ফট এগেইনষ্ট ব্ৰিটিছ ৱাজ কোন আছিলে? গুমধৰ কোঁৱৰ। নম্বৰ 13। নম্বৰ 14, Assam was separated from Bengal and was put under the chief commissionership in the year 1874. Important question. Number 15, etu question bahut ahe, provincial self autonomy was introduced in Assam from 1935. Kuntu bosor ahisle 1935. Number 16, who among the following in 1830 attempted to organize a confederacy of Assam tribes in order to wrest back the country from the hands of East India Company? It was Purely Borphukan. Number 17, which site in Assam is a traditional burial site of the Ahom kings? The answer is Soraideo. Number 18, the ancient name of Kasar was Hidimba. Number 19, Madhav Dev was educated in the school at Banduka, maintained and taught by Mukunda Adhyapak. This question is very important. Number 20, who among the following was the first Ahom ruler to officially accept Hinduism? The answer is Joyadhas Singha. Number 21, when did the first Muslim invasion of Ahom kingdom occurred? 1526, during the reign of Prithu. The number 22, Srimanta Shankardev was born in 1449. It is very important question. Srimanta Shankardev was janma kun sanat hoisile 1449 on. Question number 23, the Morongi Khua Guhai was the governor of Morongi province. The Morongi Khua Guhai was the governor of Morongi province. Question number 24, Dasya Bhab was adopted by Shankardev. Question number 25, Bodon Borphukan was the governor of Kamrup. Tungkhungya Buronji was written by, it's a very important question, Srinath Dwara Borborua. Yeah, Dwara to thaki goise, Dwara ketebe nahibo para hibo pare, but your name is Srinath Dwara Borborua. Tungkhungya Buronji was written by Srinath Dwara Borborua. Question number 27, Dorong Dekh was governed by Dorongi Raja. Question number 28, according to Ahom legends, Khung Lung and Khung Lai were the grandson of Lengdong. Question number 29, the first Ahom Borborua was Mumai Tamuli Borborua. Very important question. Question number 30, from which village did the Kuches originate? Answer is Chiknabari or Kengram. Kuches originated from Chiknabari or Kengram. Question number 31, the post of the Borphukan was created by Pratap Singha. The post of the Borphukan was created by Pratap Singha. 32, Rajopakhayan by Munsi Jainath Ghosh is a chronicle of the Kuches. Question number 33, the name of the first Ahom king was Sukapha. The name of the first Ahom king was Sukapha. Rani Gaidelu, a famous character of Indian movement, belonged to the Naga tribe of Assam. Rani Gaidelu, a famous character of Indian movement, belonged to the Naga tribe of Assam. Question number 35, very important question. The Ahom entered the Brahmaputra Valley in 1228 AD. Question number 36, the Kuch coins were also known as নারায়ণী। নারায়ণী কার নামত দিয়া হয়েছিল? নরনারায়ণের নামত নারায়ণী বলে কুচ কইনসখিন নাম থা হয়েছিল। কোয়েশ্চন নম্বর 37, দ্য আহোম কেম ফ্রম মংমাও ইন আসাম, মংমাও ইন চাইনা।
কুৱেশ্যন নম্বৰ 38, দ্য শ্বেপ অফ আহোম কইনছ ৱেৰ অক্টাগনেল, অক্টাগনেল আছিলে শ্বেপটো। 39, দ্য আহোম এণ্ড আহোম চেণ্টাৰ্ড আছাম থ্ৰু দ্য পাটকাই পাছ, ক'ৰ পৰা আহিছিলে, মংমাও ইন চাইনা, ক'ৰ পৰা কোনটো পাছেদি আহিছিল, পাটকাই পাছ। ৱেন ৱাজ দ্য হোৱাট ৱাজ দ্য নেম অফ দ্য ব্ৰিটিছ অফিচাৰ হু গট কিল্ড ইন ফুলাগুৰি আপ্ৰাইজিং, দ্য নেম অফ দ্য ব্ৰিটিছ অফিচাৰ যাক ফুলাগুৰি যাৰ মৃত্যু হৈছিলে ফুলাগুৰি আপ্ৰাইজিঙৰ, তেওঁৰ নাম আছিলে লিউটেনেণ্ট ছিংগাৰ। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, লিউটেনেণ্ট ছিংগাৰ, তেওঁৰ মৃত্যু হৈছিলে ফুলাগুৰি আপ্ৰাইজিঙত। কুৱেশ্যন নম্বৰ 41, হোৱাট গিফ্ট ডিড ৱেন চাং একচেপ্ট ফ্ৰম ভাস্কৰ বৰ্মন, হোলা লি আ কেপ অফ ফাৰ, মানে ৱেন চাঙক বহুতখিনি গিফ্ট অফাৰ কৰিছিলে ভাস্কৰ বৰ্মনহঁতে, বাট তেওঁ একো নল'লে, বাছ এটা গিফ্ট লৈছিলে, সেইটোৰ নাম আছিলে হোলা লি আ কেপ অফ ফাৰ, বৰষুণৰ পৰা বাচিবলৈ। কুৱেশ্যন নম্বৰ 42, ৰত্নমলা কম্পোজড বাই পুৰুষোত্তম বিদ্যাবাগীশ ইজ দ্য ৱৰ্ক অন গ্ৰামাৰ, গ্ৰামাৰৰ কাম আছে, গ্ৰামাৰ আছিলে ৰত্নমালাখন। 43, ইন চিউকি কিতাপখন আছিলে যোনখন কিতাপ হুৱেন চাঙে লিখিছিলে কামৰূপৰ পৰা যোৱাৰ পিছত, ৰেকৰ্ডছ ডেট দ্য চাৰ্কমফাৰেন্স অফ কামৰূপ ৱাজ এবাউট, চাৰ্কমফাৰেন্স অফ কামৰূপ কিমান আছিলে, 1700 মাইলছ। 44, শংকৰদেৱ'চ পপুলাৰ ৱৰ্ক ইজ কীৰ্তন ঘোষা, শংকৰদেৱ'চ পপুলাৰ ৱৰ্ক ৱাজ কীৰ্তন ঘোষা। ডিউৰিং দ্য ভাস্কৰ বৰ্মনছ ৰেইন দ্য ৰয়েল ট্ৰেজাৰী ৱাজ ইন চাৰ্জ অফ এন, ডিউৰিং দ্য ভাস্কৰ বৰ্মনছ ৰেইন দ্য ৰয়েল ট্ৰেজাৰী ৱাজ ইন চাৰ্জ অফ এন অফিচাৰ কল ভানাদৰ গাৰধিকাৰ। কুৱেশ্যন নম্বৰ 46, ওৱান অফ দ্য ডিচিপলছ অফ শংকৰদেৱ ৱাজ চান্দ খান, শংকৰদেৱৰ ডিচিপলজনৰ নাম আছিলে চান্দ খান। কুৱেশ্যন নম্বৰ 47, ডিউৰিং ভাস্কৰ বৰ্মনছ ৰেইন দ্য ফ্লৰিছিং ইণ্ডাষ্ট্ৰী ইন কামৰূপ ৱাজ বোট বিল্ডিং, বোট বিল্ডিং। কুৱেশ্যন নম্বৰ 48, হু ৱাজ দ্য আহোম ৱাৰ লিডাৰ ইন দ্য বেটল অফ ইটাখুলি, দিহিঙীয়া আলোন বৰবৰুৱা, আহোম ৱাৰ লিডাৰ ইন দ্য বেটল অফ ইটাখুলি, দিহিঙীয়া আলোন বৰবৰুৱা আছিলে। কুৱেশ্যন নম্বৰ 49, হুইচ আহোম কিং হেড দ্য শ্বৰ্টেষ্ট ৰেইন অফ 21 ডেইজ, চবতকৈ কম সময়ৰ ৰাজত্ব কৰা ৰজাজনৰ নাম আছিলে চামগুৰীয়া ৰজা। কুৱেশ্যন নম্বৰ 50, দ্য নেম অফ দ্য কেপিটেল অফ হৰজৰা বৰ্মন ৱাজ হতপেশ্বৰ অৰ হাৰুপেশ্বৰ। কুৱেশ্যন নম্বৰ 51, ইম্পৰ্টেণ্ট কুৱেশ্যন, হু ৱাজ দ্য প্ৰজিনেটৰ অফ দ্য কোচেছ, ইট ৱাজ হৰিয়া মণ্ডল, হৰিয়া মণ্ডল ৱাজ দ্য প্ৰজিনেটৰ অফ কোচেছ, কোচৰ আৰম্ভণি হৈছিলে হৰিয়া মণ্ডলৰ পৰা। কুৱেশ্যন নম্বৰ 52, দ্য পাৰ্চিয়ান ক্ৰনিকল ফাতিয়া ইব্ৰিয়া ৱাজ কম্পাইল্ড বাই শিয়াবুদ্দিন তালিশ। কুৱেশ্যন নম্বৰ 53, ইম্পৰ্টেণ্ট কুৱেশ্যন, ডিউৰিং দ্য ৰুল অফ হুইচ আহোম কিং দ্য শৰাইঘাট বেটল এণ্ডেড উইথ এ ডিচিচিভ উইন অভাৰ মোগলছ, আনচাৰ ইজ উদয়াদিত্য সিংহ। কুৱেশ্যন নম্বৰ 54, দ্য বেটল অফ শৰাইঘাট ৱাজ ফট বিটুইন দ্য আহোমছ এণ্ড দ্য মোগলছ, শৰাইঘাটৰ যুদ্ধ আহোম আৰু মোগলছৰ মাজত হৈছিলে। কুৱেশ্যন নম্বৰ 55, ইন 1563, ৱেন দ্য কোচেছ ৰিচ দ্য আহোম কেপিটেল, দ্য কিং চুকামফা ফ্লেট টু চৰাইখৰং। ইম্পৰ্টেণ্ট কুৱেশ্যন, ইন 1563, ৱেন দ্য কোচেছ ৰিচ দ্য আহোম কেপিটেল, যেতিয়া কোচেছখিনি আহোম মানে কেপিটেল আহি পাইছিলে, তেতিয়া কিং চুকাফা ফ্লেট টু চৰাইখৰং। কুৱেশ্যন নম্বৰ 56, দ্য টাই আহোম নেম অফ বামুনী কোঁৱৰ, এইবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, টাই আহোম নেম অফ বামুনী কোঁৱৰ ৱাজ চুদাংফা, নেম দ্য আহোম কিং হু মেৰিড দ্য কোচ প্ৰিন্সেছ মঙলদৈ, হিজ নেম ৱাজ চুখাম্ফা। কুৱেশ্যন নম্বৰ 58, হুইচ অফ দ্য ফলোয়িং আহোম কিং চাইন দ্য ট্ৰিটি অফ মাজুলি উইথ কোচ কিং নৰনাৰায়ণ, ট্ৰিটি অফ মাজুলি ৱাজ sign between Naranarayan and Sukhampa, very important question. Question number 59, in which year was the treaty of Khilasari Ghat signed? 1663, ei jima treaties ase ei bilak bostu moi belag belag treaty kar majot keti kar kar majot hoisile kun sonot hoisile kyo hoisile he reason bilak aru he time frame tu sob khini bostu moi luehim battles bilak ketia ketia hoisile kar kar majot hoisile kyo hoisile he bostu bilak ko moi sob segregate kori luehim he bilak bostu heneke mukhosto koile apnar bahut easy monot rabon hole battles treaties bilak sob khili mili kar majot hoisile ke kyo hoisile kun sonot hoisile he gute khini bostu moi details ot luehim. Question number 60, the battle of Horaighat was fought in 1671. 61, Sri Durjaya was the capital of Ratnamala.
62 কিং নৰনাৰায়ণ ডাইড ইন দ্য ইয়াৰ 1587 মই এই এম চি কিউখিনি বহুত ফাষ্ট ফাষ্ট মনত কৰিছিলোঁ কাৰণ যিমানখিনি মনত ৰৈছিলে ৰৈছিলে নোৰোৱাবিলাকো মই এৰি দিছিলোঁ বাৰে বাৰে যেতিয়া ৰিভিজন কৰিছিলোঁ ইভেঞ্চুৱেলি মোৰ বস্তুবিলাক মনত ৰৈ গৈছিলে আৰু মই সঁচা কৈছোঁ মই এম চি কিউজ পঢ়িছিলোঁ বহুত মানে মই 600-700 এম চি কিউজ আছাম হিষ্ট্ৰী 600-700 এম চি কিউজ আছাম জিঅ'গ্ৰাফী এনেকৈ মুখস্থ কৰিছিলোঁ মই ইমান ডিটেইলছত পঢ়া নাছিলোঁ কাৰণ মোৰ আছাম এ পি এছ চি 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 মোৰ এইম নাছিলে মোৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰে আছিলে তো মই ইমান ডিটেইলছত প্ৰত্যেকটো ছাবজেক্ট পঢ়া নাছিলোঁ আৰু সেইখিনি ভিতৰতে মোষ্টলি আহি গৈছিলে মোৰ ভালেখিনি মাৰ্কছ দ্য পশুপতিনাথ টেম্পল ইনস্ক্ৰিপশ্যন ইন নেপাল ৰেফাৰ্ছ টু গদ্ৰাদি কলিংগাশালাপতি কাক কোৱা হৈছিলে গদ্ৰাদি কলিংগাশালাপতি বুলি শ্ৰী হৰ্ষদেৱ অফ কামৰূপ Question number 64. Raghudeva was the son of Silaraya. Raghudeva was the son of Silaraya. Silaraya put against Raghudeva. Question number 65. Who deciphered the Borgaon copper plate grant of Ratnamala? It was Dr. Home. Question number 66. The residence of the well-known Kamrupi poet of 16th century Chandra Bharati was at North Guwahati. Dorongras Vansavali is by Baladev Suryakari Doibojna. Dorongras Vansavali is by Baladev Suryakari Doibojna. Question number 68. Famous Kamrupi poet, it is a very important question. Famous Kamrupi poet Hem Horosoti flourished during the reign of Dharmanarayan. Question number 69. From which victorious battle did Bhaskara Varman issue the famous Nidhanpur copper plate grant? Answer is Karna Suvarna. Question number 70. Hongkardev was brought up by his grandmother Kherisuti. শংকৰদেৱে কোনে ডাঙৰ দীঘল কৰিছিলে তেওঁৰ আইতাক খেৰচুটি কুৱেশ্যন নম্বৰ 71 দ্য বেটল অফ শৰাইঘাট 1671 দ্য আহোম আৰ্মি ৱাজ কমাণ্ডেড বাই লাচিত বৰফুকন এণ্ড দ্য মোগলছ ৱেৰ লেড বাই ৰাজা ৰাম সিংৱান বেটল অফ শৰাইঘাট যোনটো 1671 হৈছিলে আহোম আৰ্মিখিনি কমাণ্ড কৰিছিলে লাচিত বৰফুকনে আৰু মোগলছখিনি কমাণ্ড কৰিছিলে ৰাজা ৰাম সিংৱান Question number 72. The Mughal general who occupied Gorgaon was Mir Jumla. Mughal general who occupied Gorgaon was Mir Jumla. Important question. Question number 73. To whom did Laluk Sula Borfukon surrender Guwahati? Laluk Sula Borfukone Guwahati kon kale surrender korisile. It was Prince Ajamtara. Question number 74. Sukumar Boikat composed Hasti Vidyanava for the treatment of elephants during the reign of Hibokingho. Important question, Sukumar Boikat composed Hasti Vidyanava. Mane hathir treatment kene kora hoy tar upor ekhon kitab likhisile kar homoy likhisile it was Hibokingho. 675. In Ramayana, it is stated that Omutta Raja founded the kingdom of Pragjyotisha. Question number 76. The temple of Umanondo was built by Godadhar Singh. Umanondo mandir kune banaisile Godadhar Singh. Question number 77. The name the foreigner who recorded in his accounts that he came to Kamolupu. Huensang. Huensang is unkhon kitab likhil Siuki tate teo Kamrupor naam to Kamolupu buli likhisile. Question number 78. King Vishwasingha's father was Horiamandal, who is the progenitor of Kochis. Aru teor putek asile Kochbilakor prathomjon raja King Vishwasingha. Question number 79. Which is the seat of leaning astronomy or astrology? The answer is Pragjyotishpur. Question number 80. The English traveler who visited the Koch kingdom under Naranarayan in 1585 was Ralph Fitch. Important question, English traveler who visited Koch kingdom under Naranarayan in 1585, it was Ralph Fitch. Question number 81, in which year tea was discovered in Assam by Robert Bruce, 1823. Tea was discovered in Assam, who ne discovered korisile? Robert Bruce. First, tea planter buli kale Moniram Dewan. Kun sonot Assamor tea discovered korisile? It was in 1823. Question number 82, the historic Assam accord was signed on 15 August 1985. Question number 83. What is the name of the last Sutiya king's wife's name? Hoti Hadhoni. Question number 84. Who was the first king from Assam to perform Ashwamedha Yajna? It was Mohendra Varman. First king from Assam to perform Ashwamedha Yajna was Mohendra Varman. Question number 85. Who was the founder of the Sutiya kingdom? It was Birpal. Birpal was the founder of the Sutiya kingdom. Question number 86. Who among the following was the first tea planter of Assam? Ito ma question. First tea planter of Assam boli kale Moniram Dewan. Question number 87. In which year the capital of Assam shifted from Shillong to Dispur? Shillong apa Dispur wale ketia transfer kora hoisile capital to? It was in 1973.
क्वेश्चन नंबर 88, इन एंशियंट टाइम्स असम इज ऑल्सो नोन बाय द नेम प्रागज्योतिषपुर। क्वेश्चन नंबर 89, द असम साहित्य सभा वॉज फाउंडेड इन द इयर 1917 आरो फर्स्ट प्रेसिडेंट ऑफ असम साहित्य सभा वॉज पद्मनाथ गोहाँ बरुआ। वेरी इम्पोर्टेंट क्वेश्चन, फर्स्ट प्रेसिडेंट ऑफ असम साहित्य सभा वॉज पद्मनाथ गोहाँ बरुआ एंड इट वॉज फाउंडेड इन द इयर 1917। द फर्स्ट कन्फ्रेंस ऑफ असम साहित्य सभा वॉज हेल्ड एट शिवसागर। ফার্স্ট কনফারেন্স অফ অসম সাহিত্য সভা শিবসাগর, ফার্স্ট প্রেসিডেন্ট অফ অসম সাহিত্য সভা পদ্মনাথ গোহাঁই পদ্মনাথ গোহাঁই বৰুৱা এণ্ড ইন দ্য ইয়ার 1917 ইট ওয়াজ ফাউন্ডেড। ইন হুইচ ইয়ার স্যার সাদুলাস মিনিস্ট্রি ফর্ম 1937। কোয়েশ্চন নম্বর 93, দ্য ওয়েস্টল্যান্ড রুল ওয়াজ পাসড ইন হুইচ ইয়ার 1838। দ্য ওয়েস্টল্যান্ড রুল ওয়াজ পাসড আন্ডার হুইচ ওয়ান অফ দ্য ফলোয়িং কমিশনার্স, এম সি কিউজ দিয়া থাকিব চারিটা, তার আনসারটো ফ্রান্সিস জেনকিন্স হব। Who was the founder of Varman dynasty? It was Pushya Varman. Very important question. প্ৰত্যেকটো question very important, very important question because এই গোটেইখিনি question very important, বাৰে বাৰে repeat হয় general studies of paper. Question number 96, who was the first chief minister of Assam? Gopinath Bordoloi. Question number 97, who apparently encountered Assam tea in the year 1823? Robert Bruce. অথনি year টো আছিলে এবাৰ নাম তো সুধিছে, রবার্ট ব্রুস। কোয়েশ্চন নম্বর 98, দ্য ফার্স্ট এসামিস ফিল্ম জয়মতী ওয়াজ রিলিজড ইন দ্য ইয়ার 1935। হু ওয়াজ দ্য লাস্ট কিং অফ আহোম কিংডম ইন আসাম? লাস্ট কিং পুরন্দর সিংহ, ফার্স্ট কিং সুকাফা। কোয়েশ্চন নম্বর 100, হুইচ ভাইসরয় হ্যাড কম্বাইন দ্য ইস্টার্ন ডিস্ট্রিক্ট অফ বেঙ্গল উইথ আসাম ইন 1905? দ্য আনসার ইজ Lord Curzon. Question number 101, when was the Treaty of Yandabu signed in 1826? Treaty of Yandabu signed in 1826. Ei important treaty bilak moi sob segregate kori apunalok loi ahim. Question number 102, who was the chief minister of Assam when the capital of the state was shifted to Dispur from Shillong? Chief minister of Assam kun asile jetia capital to Shillong ba Dispur le anisile, teo nam asile Horat Chandra Singh. Question number 103, the Ahom dynasty ruled the Ahom kingdom for approximately how many years? It was 600 years. Question number 104, the Chinese pilgrim Huan Sang visited Kamrup in which year? 1643 AD. Question number 105, Kanaklata Borua was associated with which of the following freedom movement? It was Quit India movement. Important question. Question number 106, who among the following is earliest known king of ancient Assam? It was Mohiranga Danob. Question number 107, which of the following ruler is popularly known as Silara? Silara bile kakua hoisile Shukladhwaja. Question number 108, Karna Suvarna or Karna Suvarna, a historical site of the ancient period, is presently located in which state? It is located in West Bengal. Very important site. Question number 109, medieval period poet Ram Saraswati was a court poet of which of the following king? It was Durlabh Narayan. Question number 110, who created the first separate political entity in the Bengal region of the Indian subcontinent called the Goda kingdom? It is Sasanko. Question number 111, which one was the last capital of the Ahom kingdom? It was Jorhat, and first capital Soraideo. Question number 112, which one was the capital of Kosari kingdom? Dimapur. Question number 113, in which year Malla Dev Nara Narayan acquired the title Narayan? Answer is 1540. Question number 114, in which place the first battle fought by the Ahoms against the Mughals is Bhorali? Kuntu jagat fight kora hoisile prothom tu battle Bhoralit. 115, which one was the first capital of Ahom kingdom? It acquired hoise Soraideo. Question number 116, when did the British annex Assam? 1826. First capital of Ahom kingdom Soraideo, last capital her Jorhat. ফাৰ্ষ্ট কিং কোন আছিলে চুকাফা, লাষ্ট কিং কোন আছিলে পুৰন্দৰ সিংহ। উইচ ইনচিডেণ্ট ইজ অলছো নোন এজ আছামছ জালিয়ানৱালা বাগ ইনচিডেণ্ট? পথাৰুঘাট ফায়াৰিং। আনচাৰ কুৱেশ্যন নম্বৰ 118, দ্য ফুলাগুৰি আপৰাইজিং টুক প্লেচ ইন 1861। এই ইম্পৰ্টেণ্ট যিমানখিনি ইয়াৰ্ছ আছে মই সেইখিনিও লৈ আহিম, তেতিয়া আপোনালোকৰ মনত ৰ'বলৈ ইজি হ'ব টাইম লাইন ৱাইজ, একদম ছিৰিয়েলি কোনটো বছৰত কি কি হৈছিলে এতিয়া ইজিলি মনত ৰ'ব, কাৰণ ইয়াৰ্ছৰ ওপৰতো বহুত কুৱেশ্যনছ আহে। কুৱেশ্যন নম্বৰ 119, who was the first Borpatra Gohai? It was Konseng Borpatra Gohai. Question number 120, Madame Mephi festival is celebrated annually on 31st January.
क्वेश्चन नंबर 121, व्हिच वन इज द फर्स्ट मोबाइल थिएटर ऑफ असम, इट वाज कोहिनूर थिएटर. क्वेश्चन नंबर 122, हु अमंग द फॉलोइंग इज द फर्स्ट एसामीज ट्रांसलेटर ऑफ रामायण, इट वाज माधव कंडोली. फर्स्ट एसामीज ट्रांसलेटर ऑफ रामायण, इट वाज माधव कंडोली. क्वेश्चन नंबर 123, हु बिल्ड द स्टोन ब्रिज ओवर द रिवर नामडांग, रुद्रसिंह. इतना किसान क्वेश्चन मैं सेग्रिगेट कर दी रजा हिसाब से रुद्रसिंह ये इम्पर्टेन्ट एम सिक्यूज मैं सेग्रिगेट कर दी अपने मन रख इजी हम. क्वेश्चन नम्बर 123, हु बिल्ड द स्टोन ब्रिज ओवर द रिवर नामडांग, इट वाज रुद्रसिंह. क्वेश्चन नम्बर 124, द नेम अफ द आहोम किंग हु शिफ्टेड द आहोम कैपिटल फ्रम गड़गांव टू रंगपुर, इट वाज रुद्रसिंह. क्वेश्चन नम्बर 125, फ्रम हुज रेन द संस्कृत लैंग्वेज यूज ऑन आहोम कॉइन्स, इट वाज रुद्रसिंह. संस्कृत लैंग्वेज यूज ऑन आहोम कॉइन्स रुद्रसिंह, कार समय से रुद्रसिंह समय होता है. क्वेश्चन नम्बर 126, व्हिच आहोम किंग क्रिएटेड पोजिशंस लाइक कोटोकी खाउन बेजबरुआ दलई, इट वाज रुद्रसिंह. क्वेश्चन नम्बर 127, व्हिच आहोम किंग प्लान एन इन्वेजन ऑफ बेंगल, अगेन इट इज रुद्रसिंह. क्वेश्चन नम्बर 128, टेम्पल ऑफ जयसागर वाज बिल्ड बाय व्हिच आहोम किंग, रुद्रसिंह. तो ये क्वेश्चन रुद्रसिंह ऊपर कि स्टोन ब्रिज ओवर रिवर नामडांग कोने बनाइछिले, रुद्रसिंह. कैपिटल आहोम कैपिटल शिफ्ट करिछिले फ्रम गड़गांव टू रंगपुर, कौन, रुद्रसिंह. आर फॉर रंगपुर, आर फॉर रुद्रसिंह, गड़गांव पर रंगपुर ले गिछिले रुद्रसिंह. फ्रम हुज रेन संस्कृत लैंग्वेज यूज ऑन आहोम कॉइन, संस्कृत लैंग्वेज यूज कर आहोम कॉइन्स ऊपर रुद्रसिंह समय. कोटकी खाउन दलई बेजबरुआ यह पजिशन कोने क्रिएट करिछिले, रुद्रसिंह. इन्वेजन अफ बेंगल कोने प्लेन करिछिले, रुद्रसिंह. टेम्पल अफ जयसागर कोने बनाइछिले, रुद्रसिंह. क्वेश्चन नम्बर 129, इतना गदाधर सिंह ऊपर किसान इम्पर्टेन्ट क्वेश्चन, व्हिच आहोम किंग बिल्ड द टेम्पल उमानंद, गदाधर सिंह. टू आहोम कॉइन्स नोन एज बुढ़ा रजा, वन वाज प्रताप सिंह एंड अदर वाज गदाधर सिंह. बुढ़ा रजा बोली का कुआ हैछिल, प्रताप सिंह और गदाधर सिंह. व्हिच आहोम किंग इनिशिएटेड लैंड मेजरमेंट स्कीम फॉर फर्स्ट टाइम, बहुत इम्पर्टेन्ट क्वेश्चन, इट वाज गदाधर सिंह. द आहोम नेम अफ गदाधर सिंह वाज सुपाटफा, यू आहोम नेम. द Itakuli run was fought against the Mughals during the reign of Gadadhar Singh. Question number 133, which Ahom king mobilized some lazies, thudes, to construct the Thudar Ali? It was Gadadhar Singh. Question number 134, who established the rule of Tumhungia clan of Ahom kings? It was Gadadhar Singh. Who was the first to start the system of land surveying in Assam? Gadadhar Singh. Gadadhar Singh ki ki korisile? Gadadhar Singh pratham hol Umanonda mandir banaisile. Buddha raja boli kaka kua hoisile, ejon hol Pratap Singh, ejon hol Gadadhar Singh. Buddha raja tu asil nickname aru Ahom name boli kale Supatpha. Buddha raja boli kaka kua hoisile Pratap Singh aru Gadadhar Singh. Ahom name ki asile Supatpha. Aru land measurement scheme ba land surveying scheme kune arambho korisile Gadadhar Singh, very important question. Itakuli run was fought against the Mughals during the reign of Gadadhar Singh. আর ইটাখুলি রন মোগলৰ লগত কেতিয়া যুদ্ধ কৰা হৈছিল, গদাধৰ সিংহৰ ৰাজত্বৰ সময়ত. ইন কোৱেশ্চন নম্বৰ 133 ইট ইজ গিভেন, মানে গদাধৰ সিংহই কিছুমান ধূত, আমি যোনটো মানে লেজিজ মানে যাক আমি ধূত বুলি কওঁ, তেওঁলোকক এটা পানিশমেণ্ট হিচাপে এটা ৰাস্তা বনাবলৈ দিছিলে, যোনটোক আমি কওঁ ধুদৰ আলি, সেইটো কোনে বনাব দিছিলে, গদাধৰ সিংহ. তাৰপিছত টুংখুঙীয়া ক্লেইন কোনে ষ্টাৰ্ট কৰিছিলে আহোম মানে ডাইনেষ্টিত, সেইটো হ'ল গদাধৰ সিংহ. গদাধৰ সিংহই টুংখুঙীয়া ক্লেইন ষ্টাৰ্ট কৰিছিলে. क्वेश्चन नम्बर 136, यहां पर प्रताप सिंह ऊपर कटामान क्वेश्चन आस, अंडर व्हिच आहोम किंग द पाइक सिस्टम वाज इंट्रोड्यूस एज अ प्रॉपर खेल सिस्टम रिप्लेसिंग द ओल्ड किनशिप बेस्ड फॉइड सिस्टम, प्रताप सिंह. पाइक सिस्टम कोने स्टार्ट करिसिले, प्रताप सिंह. व्हिच आहोम किंग इंट्रोड्यूस्ड द पोसा सिस्टम, प्रताप सिंह. पाइक सिस्टम पोसा सिस्टम कोने आरंभ करिसिले, प्रताप सिंह. पी फॉर पाइक, पी फॉर पोसा एंड पी फॉर प्रताप सिंह, मन रखिबो एनके. क्वेश्चन नम्बर 138, व्हिच आहोम किंग क्रिएटेड द पोस्ट अफ बरफुकन एंड बरबरुआ फर द फर्स्ट टाइम, बरफुकन बरबरुआ कोने आरम्भ करिसिले, प्रताप सिंह. कोटकी दलई खाउन बेजबरुआ कोने स्टार्ट करिसिले, रुद्रसिंह. कौन रजा गजापति बुली आमी कइसिलो, इट वाज प्रताप सिंह, और बुढ़ा रजा बुली कइसिलो. व्हिच आहोम किंग क्रश द रेबेलियन अफ बारो भूयास, प्रताप सिंह.
দ্য পচা সিস্টেম ইজ রেফার্ড টু এজ ট্রাইবেল এপিসমেল পলিসি। প্রতাপ সিংহই পাইক সিস্টেম আরম্ভ করেছিল, পচা সিস্টেম আরম্ভ করেছিল, বরফুকন বেজবরুয়া টাইটেলস আরম্ভ করেছিল, গজাপতি বলে কাক কোয়া হয়েছিল, প্রতাপ সিংহ কোয়া হয়েছিল, বুড়া রজা বলেও কোয়া হয়েছিল, আর রেবেলিয়ন অফ দ্য বারো ভূয়াস ক্রাশ করেছিল প্রতাপ সিংহই। আর পচা সিস্টেম ইজ রেফার্ড কি বলে কোয়া হয়, ট্রাইবেল এপিসমেল পলিসি। কোয়েশ্চন নম্বর 142, দ্য ফার্স্ট আহোম মনার্ক টু এজিউম দ্য হিন্দু টাইটেল স্বর্গ নারায়ণ ওয়াজ সুহুংমুং। সুহুংমুঙৰ কোয়েশ্চন এটা বহুত ইম্পর্টেন্ট, বারে বারে রিপিট হয়, বারে বারে এভরি চ্যানেল স্টাডিজ পেপার সুহুংমুঙৰ পৰা আপুনি এটা প্রশ্ন পাবই পাব। দ্য ফার্স্ট আহোম মনার্ক টু এজিউম দ্য হিন্দু টাইটেল ওয়াজ স্বর্গ নারায়ণ ওয়াজ সুহুংমুং। দ্য পোস্ট অফ দ্য বরপাত্র গোহাঁই ওয়াজ ক্রিয়েটেড বাই সুহুংমুং। বরপাত্র গোহাঁই এটু টাইটেলটো স্টার্ট করেছিল, পোস্টটো স্টার্ট করেছিল সুহুংমুং। দ্য আহোমস ফার্স্ট ইউজ দ্য সাকা এরা ডিউরিং দ্য রেইন অফ সুহুংমুং। কোয়েশ্চন নম্বর 145, উইচ আহোম রুলার ওয়াজ দ্য ফার্স্ট টু টার্ন দ্য কসারী কিংস এ স্থাপিতা অ্যান্ড সংসিতা। ইট ওয়াজ সুহুংমুং। কোয়েশ্চন নম্বর 146, মেজর পার্ট অফ দ্য কসারী কিংডম ওয়াজ অকুপাইড বাই দ্য আহোমস ডিউরিং দ্য রেইন অফ সুহুংমুং। সুতিয়া কিংডম ওয়াজ অ্যানেক্সড বাই উইচ আহোম কিং, সুহুংমুং। পদিয়াফা গুহাই পোস্ট ওয়াজ ক্রিয়েটেড ডিউরিং দ্য রেইন অফ উইচ আহোম কিং, সুহুংমুং। হু অ্যাকসেপ্টেড দ্য নন আহোম টাইটেল স্বর্গনারায়ণ ফর দ্য ফার্স্ট টাইম, সুহুংমুং। কোয়েশ্চন নম্বর 150, উইচ আহোম কিং কন্ডাক্টেড দ্য ফার্স্ট অর্গেনাইজড পপুলেশন সেন্সাস ইন আসাম, সুহুংমুং। তো সুহুংমুঙৰ ওপৰত কি কি কোয়েশ্চন আছে, হিন্দু টাইটেল এজ লৈছিলে স্বর্গনারায়ণ, কোন আছিলে সুহুংমুং, ফার্স্ট আহোম মনার। তারপর বরপাত্র গোহাঁই, ভদিয়াখোৱা গোহাঁই, এইবোৰ এইটো পোস্ট স্টার্ট করেছিলে সুহুংমুঙে। চাকা এরা কার সময়ত প্রথম আরম্ভ হয়েছিল, সুহুংমুঙৰ সময়ত। সুহুংমুঙে কছাৰী কিংসবিলাকক স্থাপিতা আৰু সংস্থিতা হিচাপে ৰাখিছিলে, সেইটো হ'ল সুহুংমুং কৰিছিলে সুহুংমুং। মেজৰ পাৰ্ট অফ দ্য কছাৰী কিংডম ৱাজ অকুপাইড বাই দ্য আহোমছ, কছাৰী কিংডম এনেক্স কৰিছিলে সুহুংমুঙে, আৰু চুতীয়া কিংডমো এনেক্স কৰিছিলে সুহুংমুং। কুৱেশ্চন নম্বৰ 150, ফাৰ্ষ্ট অৰ্গেনাইজ পপুলেশ্যন চেঞ্চাছ কোনে কৰিছিলে, সুহুংমুং। কুৱেশ্চন নম্বৰ 151, উইচ কুচ কিং ইন্ট্ৰডিউচ চিলভাৰ কইন ইন এনচিয়েণ্ট আসাম, নরনারায়ণ। কোয়েশ্চন নম্বর 152, দ্য কামাখ্যা টেম্পল ওয়াজ রিবিল্ট বাই উইচ কোচ কিং, নরনারায়ণ। শুক্লধ্বজ ডিক্লেয়ার ইন্ডিপেন্ডেন্স অফ কোচ হাজু আফটার দ্য ডেথ অফ উইচ কোচ কিং, নরনারায়ণ। নরনারায়ণের ভায়েক আছিল শুক্লধ্বজ। নরনারায়ণক আমি মল্লদেব বলেও জানো, আর শুক্লধ্বজক আমি শিলারায় বলেও জানো। ইন উইচ ইয়ার মল্লদেব নরনারায়ণ একোয়ার্ড দ্য টাইটেল নারায়ণ, 1540। বহুত ইম্পর্টেন্ট কোয়েশ্চন আহি থাকে বারে বারে। কোয়েশ্চন নম্বর 155, শ্রীমন্ত শঙ্করদেব ওয়াজ এবল টু এস্টাবলিশ এক শরণ নাম ধর্ম ডিউরিং উইচ কিংস রুল, ইট ওয়াজ নরনারায়ণ। কোয়েশ্চন নম্বর 156, হু সুপারভাইজড ওয়েন কিং নরনারায়ণ রিকনস্ট্রাক্টেড দ্য টেম্পল অফ কামাখ্যা, কোনে সুপারভাইজ করেছিল গোটাই কামখিনি, তেও আছিল শিলারায়, যাক আমি শুক্লধ্বজ বলেও জানো। কোয়েশ্চন নম্বর 157, আফটার দ্য ডেথ অফ কুচ কিং নরনারায়ণ দ্য কামাটা কিংডম ওয়াজ ডিভাইডেড ইন্টু টু পার্টস, নেমলি কুচ হাজু এন্ড কুচ বিহার। কুচ হাজু রুলার আছিল রঘুদেব শিলারায় পুতেক, আর কুচ বিহারের রুলার আসলে লক্ষ্মীনারায়ণ নরনারায়ণের পুতেক। এইখিনি আসলে নরনারায়ণের ওপর কোয়েশ্চন। নরনারায়ণে কি কি করেছিল, ফার্স্ট সিলভার কয়েন ইন্ট্রোডিউস করেছিল আসামত নরনারায়ণ, তারপর কামাখ্যা টেম্পল রিবিল্ড করেছিল, আর শুক্লধ্বজে ইন্ডিপেন্ডেন্স ডিক্লেয়ার করেছিল কুচ হাজু কার মৃত্যুর পিছত, নরনারায়ণের মৃত্যুর পিছত। আর মল্লদেব বা নরনারায়ণে নারায়ণ টাইটেলটো কোনটো বছৰত এডপ্ট করেছিল, সেইটো হল 1540। তারপর শ্রীমন্ত শঙ্করদেব ওয়াজ এবল টু এস্টাবলিশ এক শরণ নাম ধর্ম, কোনজন রজাৰ সময়ত, নরনারায়ণ। কোয়েশ্চন নম্বর 156, হু সুপারভাইজড ওয়েন কিং, কোনে কামাখ্যা মন্দিরের গোটেই রিকনস্ট্রাকশনের কামখিন সুপারভাইজ করেছিল, নাম আসলে শিলারে বা শুক্লধ্বজ। আর কুচ কিংডমটো দুটা ভাগত ডিভাইড করা হয়েছিল, কুচ হাজু আর কুচ বিহার। কুচ হাজুর রজাজনের নাম আসলে রঘুদেব শিলারায় পুতেক, আর কুচ বিহারের রজাজনের নাম আসলে লক্ষ্মীনারায়ণ নরনারায়ণের পুতেক। এটা কিছু কোয়েশ্চন আহিছো আমি ভাস্কর বর্মনের পর। কোয়েশ্চন নম্বর 158, হু ওয়াজ দ্য কামরূপ রুলার হু লেফট হিজ সিল এট নালন্দা, ইট ওয়াজ ভাস্কর বর্মন। কোয়েশ্চন নম্বর 159, উইচ কিং ওয়াজ অলসো নোন এজ কুমার রজা, ভাস্কর বর্মন। উইচ কামরূপ কিং মেড ফ্রেন্ডশিপ উইথ হর্ষবর্ধন, ভাস্কর বর্মন। কোয়েশ্চন নম্বর 161, নেম দ্য এম্বাসেডর সেন্ড বাই ভাস্কর বর্মন টু হর্ষবর্ধন, ইট ওয়াজ হংসবেগা।
क्वेश्चन नम्बर 162 व्हेन संग विजिटेड असम ड्यूरिंग द रेन ऑफ भास्कर वर्मन क्वेश्चन नम्बर 163 ऑन द अकाउंट ऑफ व्हेन संग इट इज मेंशन दैट अ फेमस पोर्ट इन द बे ऑफ बेंगल वाज अंडर द कंट्रोल ऑफ भास्कर वर्मन इट व्हाट वाज इट इट वाज ताम्रलिप्ति क्वेश्चन नम्बर 164 व्हिच आर्कियोलॉजिस्ट फाउंड द सील ऑफ भास्कर वर्मन इन नालंदा इट वाज डेविड बी डॉक्टर डेविड बी स्पूनर क्वेश्चन नम्बर 165 भास्कर वर्मन attended the great religious council at Kannauj question 166 the rule of varman dynasty came to an end after the death of bhaskara varman question number 167 who was also known as shivaji of northeastern india rudra singha who was also known as vikramaditya of kamrup noronarayan shivaji of northeastern india kakwa hoisila rudra singha ar vikramaditya of kamrup kakwa hoisila noronarayan Question number 169. The Guhai Komal Ali was constructed by Noronarayan. Ekhini kisman construction related questions, important construction bilak ahomat hoisile, hekhini related question, kune kune banaisile, hekhini related questions moi yar next khini anisu. Question number 169. The Guhai Komal Ali was constructed by Noronarayan. The Kamakha temple was rebuilt by Noronarayan under the supervision of Sila Rai. Kamakha temple was rebuilt by Noronarayan under the supervision of Sila Rai. Question number 171. Who supervised when King Noronarayan reconstructed the temple of Kamakhya? Same question, Silarai. Hibodol was constructed by Hibohingha, Karenghar by Rajeshwar Singha, Ronghar by Pramotto Singha, Umananda temple by Godadhar Singha. Question number 176. Who excavated the large tank in Tejpur known as Harjara Pukhuri, Harjara Vardhan? Bokhistha temple by Rajeshwar Singha or Surampha, Rajeshwar Singha also built the Karenghar. Thudor Ali was constructed by Godadhar Singha. And which Ahom king excavated the Gorgao tank and constructed the Naga Ali? Answer is Sukleng or Gorgoya Raja. নবগ্রহ টেম্পল বা রাজেশ্বর সিংহ কি কি করেছিল নবগ্রহ টেম্পল বশিষ্ঠ বশিষ্ঠ টেম্পল এন্ড কারেংঘর হু বিল্ড দ্য গরখিয়া টেম্পল বা গরখিয়া থান বলে কোয়া হয় শিবসিংহ জয়সাগর ট্যাঙ্ক ওয়াজ এক্সকাভেটেড বাই রুদ্রসিংহ এইখানে কিছু কনস্ট্রাকশন রিলেটেড কোয়েশনস আকবার রিপিট করে দিছো কামাখ্যা টেম্পল ওয়াজ কনস্ট্রাক্টেড বাই নরনারায়ণ আন্ডার দ্য সুপারভিশন অফ সিলারায় শিবসিংহ কি বনাইছিল শিব দৌল কারেংঘর বা রাজেশ্বর সিংহ রাজেশ্বর সিংহ আর কি কি বনাইছিল রাজেশ্বর সিংহ কারেংঘর বশিষ্ঠ মন্দির আর নবগ্রহ মন্দির প্রমত্ত সিংহ রংঘর টেম্পল অফ উমানন্দ গদাধর সিংহ হরজরা পুখুরী কোনে এক্সকাভেট করেছিল হরজরা বর্ধন থুধর আলী বা গদাধর সিংহ নাগা আলী আর এক্সকাভেশন অফ গড়গাঁও ট্যাঙ্ক কোনে করেছিল শুক্লেং মুং আর গড়গয়া রজা গৰখীয়া টেম্পল বা শিৱসিংহ জয়সাগৰ টেংক বা ৰুদ্ৰসিংহ কুৱেশ্যন নম্বৰ 183 হাউ মেনি টাইমছ গান্ধীজী ভিজিটেড আছাম ইট ৱাজ ফ'ৰ টাইমছ ইন 1921 1926 1934 1946 হু ৱাজ দ্য কেবিনেট মিনিষ্টাৰ ইন দ্য গোপীনাথ বৰদলৈ মিনিষ্ট্ৰী 1938 ইট ৱাজ ফখৰুদ্দিন আলী আহমেদ কুৱেশ্যন নম্বৰ 185 ভোগেশ্বৰী ফুকনি ডাইড ডিউৰিং দ্য পিৰিয়ড অফ উইচ মুভমেণ্ট ইট ৱাজ কুইট ইণ্ডিয়া মুভমেণ্ট Question number 186. Who is known as Kamata Ratna? Ambika Charan Chowdhury is also known as Kamata Ratna. Question number 187. During freedom struggle, the Mrityu Bahini was formed by Pushpalata Das. Very important question. It was he sile kun bar assistant engineer paper at Mumonat ase. Mrityu Bahini was formed by Pushpalata Das. Who was the first martyr of 1942 revolution in Assam? Kanaklata Borua. It is so basic anipa lage. First martyr of 1942 revolution in Assam, Kanaklata Borua. Who was instrumental in informing British about the Rangpur attack plan of Dhananjay Borgohai? It was Hodiya Hua Guhai. The chief commissionership was introduced in Assam in the year 1874. Question number 191. Kuhal Kuor was hanged in the charge of which incident? It was conspiracy and train derailment near Horupathar in Gulaghat. Question number 192. Who was the first Assamese to receive the title Sir from the British? It was Sir Said Sadullah. Question number 193. Who represented Assam in the first roundtable conference of London 1937? It was Chandradhar Borua. Question number 194. Who was the president of Swaraj Party in Assam during the freedom struggle? It was Torunram Phukan. Question number 195.
Who among the following from Assam joined the famous Dandi March? It was Liladhar Borua. Very important question. Homor pora Dandi March kune join korisile Liladhar Borua. 196. The Treaty of Yandabu was signed in 1826 between the East India Company and the Burmese. Question number 197. Paik system was first introduced by Bumai Tamuli Borborua. Question number 198. The longest serving Ahom king of Ahom dynasty was Sukhampa for 51 years. Shortest reigning king kun asile Samokuria Raja for 21 days and longest reigning king Sukhampa for 51 days. Question number 199. Kodiyakwa Guhai was a frontier officer. Question number 200. Hibohingha declared his chief queen as Bor Raja. Ki asil teo naam? Phuleshwari Phukoni. Phuleshwari Kuori. Akoba hudi so same question ki repeat kurisu. How many times Gandhiji visited Assam? Question number 183. Four times. Question number 4 times in 1921, 1926, 1934, 1946. Cabinet minister in Gopinath Bordolai ministry kun asile? Fakhruddin Ali Ahmed. Phugeshwari Phukoni কোনটো মুভমেণ্টৰ সময়ত ঢুকাইছিলে কুইট ইণ্ডিয়া মুভমেণ্ট কমতা ৰত্ন বুলি আমি কাক কৈছিলোঁ অম্বিকা চৰণ চৌধুৰী ফ্ৰীডম ষ্ট্ৰাগলৰ সময়ত মৃত্যু বাহিনী কোনে বনাইছিলে পুষ্পলতা দাস বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন ফাৰ্ষ্ট মাৰ্টিৰ অফ 1942 ৰিভলিউচন আছাম কনকলতা বৰুৱা ৰংপুৰ এটেক প্লেন অফ ধনঞ্জয় বৰগোহাঁই কথা এই প্লেনটো কোনে ব্ৰিটিছসকলক জনাই দিছিলে তেওঁ আছিল শদিয়াখোৱা গোহাঁই The chief commissionership was introduced in Assam in 1874. Kuhal Kuwara kya phasi diya hoisile? Conspiracy or train derailment near Horu Pathar in Gulaghat. Eto kane phasi diya hoisile Kuhal Kuwara. 192. Who was the first Assamese to receive the title Sir from British? It was Sir Said Sadullah. Assamok ahomok kune represent korisile in the first round table conference of London 1937 it was Chandradhar Borua president of Swaraj party in Assam Torun Ram Phukan Dandi March ahomok ba kune join korisile Liladhar Borua treaty of Yandabu signed in 1926 between East India Company and the Burmese pike system kune introduce korisile Bumai Tamuli Borborua longest serving Ahom king kun asile Sukhampa কিমান বছৰৰ কাৰণে 51 ইয়াৰ্ছৰ কাৰণে শদিয়াখোৱা গোহাঁই কি আছিলে ফ্ৰণ্টিয়াৰ অফিচাৰ আছিলে শিৱসিংহ ডিক্লেয়াৰ্ড হিজ চিফ কুইন এজ বৰ ৰজা পাতি দিছিলে শিৱসিংহই তেওঁৰ ৰাণীক তেওঁৰ নামটো কি আছিলে ফুলেশ্বৰী কুঁৱৰী তো এইখিনিতে 200 এম চি কিউজ অফ আছাম হিষ্ট্ৰী কমপ্লিট হৈছে আপোনালোকে এই ভিডিঅ'টো বাৰে বাৰে চাব যেতিয়ালৈকে মনত নৰয় বাৰে বাৰে চাব বাৰে বাৰে মুখস্থ কৰিব বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন মই কৈছোঁ ইয়াৰ পৰা মেক্সিমাম কুৱেশ্যনছ আহিব সেইকাৰণে বাৰে বাৰে পঢ়ক যিকোনো পেপাৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ জুনিয়ৰ ইঞ্জিনিয়াৰ বাৰে বাৰে আহিব জেনেৰেল ষ্টাডিজো আছাম হিষ্ট্ৰী এইখিনিৰ পৰা কুৱেশ্যনছ আপোনালোকে যিকোনো পেপাৰ উঠাই চাব পাৰে ইয়াৰ পৰা কুৱেশ্যনছ আহিছে নে নাই আহিছেই আহিছে সেইকাৰণে প্লিজ এইখিনি আৰামছে লাহে ধীৰে ভালকৈ মুখস্থ কৰিব আৰু প্ৰত্যেকটো আনচাৰ কানেকশ্যন লগাই লগাই মনত কৰিব আৰু পাৰিলে লিখি উলিয়াব মই এই গোটেই PDFটো কমেণ্ট ছেকশ্যন নহ'লে ডেছক্ৰিপশ্যনত আপলোড কৰি দিম প্লিজ আপোনালোকে এইটো ডাউনলোড কৰি মুখস্থ কৰিব আৰু ভিডিঅ'টো চাই যদি মুখস্থ কৰে তেতিয়া আপোনালোকে জলদি জলদি মনত ৰ'ব মই যেতিয়া কৈ যাওঁ কৈ যোৱাৰ লগে লগে মনত কৰি যাব তেতিয়া বহুতখিনি ইজিলি মনত ৰ'ব আৰু মই কৈছোঁ প্লিজ আপোনালোকে যদি এছিষ্টেণ্ট ইঞ্জিনিয়াৰ জুনিয়ৰ ইঞ্জিনিয়াৰ পাৰ লগাব বিচাৰে যদি APSC CCM নহয় তেতিয়াহ'লে ইমান ডিটেইলছত পঢ়িব নালাগে পুৰা 600,000 যিমানখিনি পাৰে এম চি কিউজ মুখস্থ কৰক ইজি নহয় এম চি কিউজ মুখস্থ কৰা আনচাৰ্ছ মুখস্থ কৰক মই কৈছোঁ যদি 10-12 আহে মিনিমাম 10-11 আপোনালোকে পাৰিবই কেতিয়াবা হয়তো এটা কুৱেশ্যনহে নোৱাৰিব পাৰে আৰু এটা বস্তু আপোনালোকে মন কৰিছেনে নাই মই নাজানো অসমত যিকোনো পৰীক্ষা কেতিয়াও নতুন কুৱেশ্যন নবনায় বেছিভাগ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনে ৰিপিট কৰে বেছিভাগেই চ' প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ বহুত ইম্পৰ্টেণ্ট হয় আৰু এই গোটেইখিনি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছে হয় আৰু মই এনেকৈ আছাম হিষ্ট্ৰী আছাম জিঅ'গ্ৰাফি ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান জিঅ'গ্ৰাফি পলিটি ইকনমিক্স চবখিনি লৈ আহিম মোৰ ব্ৰাঞ্চ আছিল চিভিল ইঞ্জিনিয়াৰিং লৈ আহিম আপোনালোকে কাইণ্ডলি মোৰ চেনেলটো ফলো কৰিব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব বহুতখিনি কামত আহিব আপোনালোকৰ এইটো গেৰেণ্টি মোৰ থেংক ইউ বাই